সুন্দরপুর গেস্ট হাউস সহযোগ করেছে উজ্জীবন উন্নত ব্যাংকিং উন্নত জীবন। মই কেনেকে জানি? কোনো গৈছে দাদা? আহি ভালো নহয়, এফালে এফালে। অ নিমন্ত্ৰণ নজনোৱা অনুষ্ঠানলৈ নাকত লাজ থকা মানুহ কেতিয়াও নাই। নাকত লাজ থকা মানুহে মাথাত থকা ঘিউখিনি অকণমান জোকাৰি চিন্তা কৰিব লাগে যে বাতৰি কাকতত নিমন্ত্ৰণী জনালে ঘৰলৈ আলহী নাহি কি গৰু ছাগলী আহিব নেকি? ভদ্ৰতাৰ মুখা পিন্ধি প্ৰদৰ্শনী পাতে বহিয়া দিছে। মনোজ, অঁ চাফলা কওক মেডাম। এফলা এফলা তাক কোনে মাতিছিল? মানে যে দিয়ে খাতি নকৰে বুলি কৈছো আৰু তাক এতিয়া ইয়াৰ পৰা গতিয়াই উলিয়াই দিয়ে। অ মেডাম, যে দিয়ে এগেইনষ্টত ডকাইত কেছ এটা দি দিওঁ নেকি? সি মোক কি বুলি ভাবিছে? নহয় মানে আমাক কি বুলি ভাবিছে? কোনোফা তেনেকুৱা অনৰ্থ নকৰিব। যদিহেতু পুলিচ মাতি তেখেতক ধৰি নিয়াটোৱে বিচাৰে। কিয়? টেট বেঙাটো বুজা নাই। পুলিচ আহি যদি ধৰি নিলেহে প্ৰদৰ্শনী বন্ধ হ'ব, মেডামৰ বদনাম হ'ব, এই গেষ্ট হাউচলৈ গেষ্ট নহা হ'ব। এইটোৱে যদিৰ মাষ্টাৰ প্লেন। মেডাম সোনকালে 500 টকা এটা উলিয়াওকচোন। কান্তলীয়া চৰ চিনি পাওঁ তই? হা, ভাত হৈছে নাই? বাহিৰত চাই আহোঁ ৰ'বচোন। অ' মেডাম, কি ক'লে সি বুজি পালেনে? কি কথা? সি যে ক'লে আমি জেডিৰ প্লেন ছাকচেছ হ'বলৈ নিদিওঁ। হা, জেডিক আমি ইয়াতে ৰখাই থ'ম, পুৰা লাজ দিম, বুজিছে? তাক ওলাই যাবলৈ নিদিওঁ। আহক। অঁ বল। এই এইটো খুলি দে। রেস্ত মে তো হম তোমারে বাপ লাগতে হে। হাই, হঠাৎ আজিকালি রোদ কা বহুত তাপ লাগতে। হাই, কি হলো? কি হলো? ইমান রাতিপুৱা রাতিপুৱা মন মারি আছো যে। মই কত মন মারিলো? ৰচোন, মই মন মাৰি আছো, তই কেনেকে জানিলি? কিয়? তই ৰাতিপুৱা ঘৈণীয়াৰ লগত কাজিয়া কৰি অহা নাই জানো? আৰু মই তোৰ দুখৰ কথা নজানিলে, নুবুজিলে কোনে বুজিব? তই মোৰ আচল বন্ধু, তই মোৰ সঁচা বন্ধু। মোৰ ঘৈণীৰ লগত মই ৰাতিপুৱা কাজিয়া কৰিলো বুলি তই কেনেকে গম পালি? তেতিয়াতো তাই আৰু মোৰ বাহিৰে ঘৰত কোনো নাছিল। মই তহঁতৰ বিচনাৰ তলত লুকাই আছিলো নহয়। কি কলি? মোক মাতিছিলা? তোমাৰ নামটো কি আছিলে? জেউতি। হেই, নাটকৰ নামটো? বিশ্বাস আৰু বন্দুক। নাটকৰ এটা নামটো কোৱা। মোৰ নাম মালতী। মালতী, মোক তুমি কি বুলি ভাবিছিলা? এটা সহজ সৰল বেঙালৰা? হা, বেঙালৰা? তুমি নিজ ইচ্ছাৰে যিকোনো খেল খেলি যাবা আৰু মই সহ্য কৰি যাম।
তুই কিন্তু আজি মুষ্টি একদিন পুরিছা মনে মনে মই মানে টাইমত মে বন্ধু ফুটাব লাগিব চুপচাপ মেকুনি থাক চুপ তোমার যদি কিবা খেক ইচ্ছা আছে কব পারা এক দুই দুই তেনে সর্বনাশ নতলা হল বেশি করে ফিজিক্যাল হবলা চাং মুখ দিত জলদি কর মামরে ধরিলে পিস্তল মা মায়ে ধরিলে পিস্তল পিস্তল মামায় ধরিলে কিন্তু তুমি সারি যাব নোৱাৰিবা মই সদায় এটা স্পেয়াৰ টায়াৰ লগত লৈ ফুৰো পিস্তলে নামাও মই তোমাক চুৰিৰে মাৰিম মাৰ্ডাৰ কৰিলে নিজৰ ঘৈণীয়েকে মাৰ্ডাৰ অ এই দেখোন জিন্দা আছে কিয় মই বুজাই দিছো এফালে বুজোৱা চিষ্টেমটো খাৰাপ আছে হব হব আমি এতিয়া খেলখন আৰম্ভ কৰিম এতিয়া মেইন খেলখন হব যে এক ছেকেণ্ডৰ ভিতৰত এটা বেজিত এডাল সূতা সুমুৱাই দিব লাগিব পাৰিব লাগিব একেবাৰতে যোনে সেই সূতাডাল সুমুৱাব পাৰিব সিয়ে হব আমাৰ বাইদেউ দাদা ঐ কি বুলি কৈছ তুমি প্ৰথম বিজেতা কিয় জহা মানে এনেকে ফেকুৰি আহিছ যে চব মানুহৰ চানত মে আব্বাছ মালিকে মোক থাপ্পৰ মাৰিছে কিবা জগৰ লগালি চাগে বমটো যেতিয়া মই ফুটিব লাগিছিল তেতিয়া মই নাফুটিল কেতিয়া ফুটিল পিছত মই ফুটিল এই মেলহিৰিটোক চবৰ চামনাত পে থাপ্পৰ মৰাৰ কাৰণে মোৰ ইজ্জতটো চব শেষ হৈ গৈছে এইটো তাই আছে এতিয়া মোৰ বহুত লাজ লাগিছে মই আপোনাৰ নাটকত নাওলাওঁ শুন সি চবৰে চামনতে তোক থাপৰ মাৰিছে মই তোক ইয়াত অকলে দকচি পেলাম লাষ্ট টাইম কাষ্টিং কেঞ্চেল কৰিব নোৱাৰিবি যা ধুনীয়াকৈ মাংস ভাত একাহি মাৰিয়া পেটটো ভৰি থাকিলে মনটো ভৰি থাকিব যা আপুনি খালে পূৰা দকচি আহিছোঁ মাংসখন ভালকৈ সিজিছেনে সিজিছে নিসিজিলেও প্ৰব্লেম নাই তোৰ যি ধৰিয়াত চুবাব পাৰিবি যা আপোনাৰ নাটকখন কেতিয়া হ'ব তোৰ পেটটো ভৰিলে মোৰ নাটকখন হ'ব মই ৰেডিয়ে হৈ আছোঁ দেখা নাই গহনা পিন্ধি ঠিক আছে পুলিচ বাবু কি হ'ল আকৌ পিছফালে খুৱাইছে ন মই তোক নি খুৱাই মুখখন ধুৱাই দিব লাগিব নেকি যা নালাগে মই নিজে খাম মাথা বেয়াছ আগবঢ়াবলৈ লৈছোঁ লেৰেলা সাদৰীৰ বিয়া আগে আগে দেখিয়ে হতা হেকিয়া তই ইয়াত আছ তোক বিচাৰি তোৰ দাদাহঁতে হাবাথুৰি খাই পৰিছে তোক যদি ইয়াত ইয়াৰ লগত দেখে সৰ্বনাশ হ'ব বল বল প্লিজ এ তই মোৰ ভণ্টিৰ লগত প্ৰেম কৰ তোৰ ইমান সাহস কথা এটা সুধোচোন দেই আপুনি তাত বহি থাকোতে কাৰোবাক বৰ ভাল লাগিছিল নেকি আপোনাৰ কিয় নহয় বোলো এনে ঘৰতে এনে বহি থকাতকে বিয়াখন দি দিওঁ
বিৱৰণীখন লগে আকৌ ভাল লাগিল হয়। মনোজ চাই ফেলা। আচ্ছা তই মোক সঁচা কথা এটা কচোন। কওক মেডাম, মই একদম সঁচাই ক'ম। এই মানুহবিলাকে মোক চাই ইমান ফিচিঙা ফিচিং কেলে কৰিছে আৰু চবেই যে মোক তলৰ পৰা ওপৰলৈ একদম ভেবা লাগি চাই আছে কথাটো কি? আপুনি মালিক যা, সেইকাৰণে আকৌ তলৰ পৰা ওপৰলৈ চাইছে। আহক আমি পৰৱৰ্তী কাৰ্যসূচীলৈ যাওঁ। আহক ৰচোন, এটা কথা কওঁ, তই এই প্ৰদৰ্শনী বুলি কৈ কেনেবাকৈ মোৰ সয়ম্বৰ পাতিছ নেকি বাৰু? নাই পতা, কোনে ক'লে আপোনাক? তেনেহ'লে এই বেজীগুলিৰ খেলটো কিয় কৰিছ? এই আমোদ প্ৰমোদৰ কাৰণে। আৰু যে দিয়ে সেই দৰাৰ মুখাখন কেলে পিন্ধি আহিছে? কেলে পিন্ধি আহিছে কি জানো, সেইটো পাগল নহয় জানো? যিকোনো কাম কৰিব পাৰে, কৰিবও পাৰে। চাবি কিন্তু দেই, মোৰ পৰা কিবা লুকুৱাইছ যদি নহয় জান খাই দিম, কিন্তু মই কৈ দিছোঁ। জান পিছত খাব বাৰু। কথা এটা সুধোচোন দেই, আপুনি তাত বহি থাকোঁতে কাৰোবাক বাৰু ভাল লাগিছিল নেকি আপোনাৰ? কিয় নহয় বোলো, এনে ঘৰতে এনে বহি থকাতকৈ বিয়াখন দি দিওঁ। কি ক'লি, কি ক'লি তই? আমি কি অনুৱাইলো? বাহ, হুতা রংটা দুখন বুদলি হৈ গেল রে। কান্তলিয়ে সর লাগে, এইটো হল মরমর শক্তি, তই বুঝি না পাবি মূর্খ। বাহ, মরমর শক্তি হুতা রং বুদলি করে দিয়ে। হ্যাঁ, এটা আমার আয়োজকর অনুষ্ঠা সত্ত্বেও আজি আমার খেলখনের বিজেতা হয়েছে মিস্টার যোগানন্দ দা ধরা। আমার গেষ্ট হাউসৰ নিয়ম অনুসৰি, আজিৰ প্ৰতিযোগিতাখনৰ নিয়ম অনুসৰি, তেখেতে আমাৰ এই গেষ্ট হাউচত দুদিন দুৰাতি থাকিবলৈ পাব। সৰ্বনাশ, এই মূৰ্খটোৱে এতিয়া পুৰস্কাৰটো কিয় ঘোষণা কৰি দিলে? হৰা, আৰু বিবাহ পাহাৰত আবদ্ধ হৈ নিজৰ সুখৰ দ্বিতীয় পুৰস্কাৰটো অকণমান লাহে লাহে ঘোষণা কৰিম। এতিয়া বাকীখিনি আমাৰ মনোজ বৰাই, মৰমৰ বন্ধু মনোজ বৰাই কৌতুক পৰিৱেশন কৰিব। এয়া মঞ্চত 100 টকাত পৃথিৱী কিনা মানুহ মনোজ বৰাৰ হাঁহি খলাকনি। নমস্কাৰ, এইটো এনেই বকি থৈ গৈছে। হাঁহি খলকনি যোগাবলৈ কৌতুক কিয় ক'ব লাগে, হয় নহয়? আপোনালোক ইমান ওচৰা ওচৰিকৈ বহি আছে, ইটোৱে সিটোক ভাকুত গোটাই দিয়ক, কেনে হাঁহি থাকিব? ঠিকে আছে, ধন্যবাদ, আমি পৰৱৰ্তী কাৰ্যসূচীলৈ আগবাঢ়িছোঁ। নেয়া ভুজি, থা চা পানী দি দিয়ে না, অলপ চেনি মিলাই কিনে দিব। কেলে, তোর মূর্চুর ঘুরাইছে নাকি? আরে, প্রথম নাটকখন ফলপ মারিছে না, এতিয়া মানে সেকেন্ড নাটকখন করবলে থা চা নার্ভাসা গিয়া হোক। তো নিজে লই খা, মই এর কারিগরক চাহ দি আহ। আরে আরে, শুনে না, তাই সসুরা, এই নাটকখন বিজদি বেয়া হয় কোমল পুলিশে মোক কম পিটিব নে? মখন মখন জোস জোস মখন, এ এ মখ
মাখন জোস মাখন তুল লাগাইলে লুজাব লিপস্টিক মাখন হিলাইলে ইয়ারা ডিস্টিক জিলা তো পোলা গেলু কমরিয়া কমরিয়া তেরিকা ইতনা খারাপ মাখন নমস্কার প্রিয় দর্শক সকল এতিয়া আমি আপনালোকক দেখুৱাম আজি অনুষ্ঠানৰ মুখ্য আকৰ্ষণ পৰিবেশন কৰিব সুন্দৰপুৰ গেষ্ট হাউচৰ সদস্যসকলে এয়া মঞ্চত লেৰেলা আৰু হাদৰিৰ বিয়া আহক আমি আপোনালোকক লৈ যাওঁ খাদ্য ৰিচেপশ্যনলৈ ই ভুলকে কৈছে আমি আপোনালোকক লৈ যাওঁ 25 বছৰ আগলৈ সেইদিনা ৰবিবাৰ আছিল জালুকবাৰীৰ বাছ ষ্টপেজত ৰৈ আছিল তাই বান্ধৱী ৰশ্মি আহিছিল তাইৰ ওচৰলৈ হাই বৈষ্ণৱী অ' ৰশ্মি তয়ো মানে ক্লাছটো নকৰিলি এ নকৰিলোঁ ৰচোন তই এইফালে কলৈ যাও ছোৱালী দেউতীজনী হৈ ৰচোন সৰু কথা কৈছে নেকি এই চানা লাগে চানা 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 দাদা চানা 5 টকা দিয়কচোন সব মিছাল দিম নে অ দিয়ক চানা খাবা খাওঁ দিয়া 5 টকাৰ দুভাগ কৰি দিয়কচোন একদম মলাই মাৰকে দিম নে চানাও মলাই মাৰকে দিয়ে নে থোৰা চা পিয়াৰ বাৰা ৰস মিলাই কিনে দিছোঁ সিহঁতৰ এই গোপন ভাল পোৱাৰ কথা লাহে লাহে সিহঁতৰ ঘৰত গম পাবলৈ ধৰিলে আৰু ঘৰৰ মানুহে সেয়া সহ্য কৰিব পৰা নাছিল কাৰণ তাই আছিল এগৰাকী গোসাঁই ছোৱালী আৰু তেখেত আছিল এজন আহোম ল'ৰা ঐ বৈষ্ণৱী তই ইয়াত আছ তোক বিচাৰি তোৰ দাদাহঁতে হাবাথুৰি খাই পৰিছে তোক যদি ইয়াত ইয়াৰ লগত দেখে সৰ্বনাশ হ'ব বল বল প্লিজ এই তই মোৰ ভণ্টিৰ লগত প্ৰেম কৰ তোৰ ইমান সাহস কি হল কি হল তই মন্দিৰত ব্যাপ্ত মন্দিৰত ব্যাপ্ত হ মোৰ ভণ্টিক ব্যাপ্ত তই হ মানুহ বিচাৰ নে হ মোৰ ভণ্টিক ব্যাপ্ত লাঠিৰে মাৰিছে সি মোক মাজনী সি তোক ঠগিছে মাজনী তোৰ মৰমক সি বেছি পেলাইছে গেষ্ট হাউচ সহযোগ কৰিলে উজ্জীৱন উন্নত বেংকিং উন্নত জীৱন